নমস্কাৰ সকলোকে পুনৰবাৰ মই মাকনে মোৰ অন্য এটা ৰেচিপিৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ ৰঙালাওৰে বনোৱা কেকৰ ৰেচিপি এটা লৈ আহিছোঁ। মই প্ৰথমবাৰ বনাই ট্ৰাই কৰিছিলোঁ, খুব ভাল লাগিলে খাবলৈ, সেয়েহে ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আপোনালোকে অকণো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু এবাৰ বনাই খাবলৈ নাপাহৰিব। তেনেহ'লে বলকচোন মইনো কেনেকৈ বনালোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই ৰঙালাও একাপ কাটি লৈ ভালদৰে ধুই লৈছোঁ আৰু এইখিনি এতিয়া বইল কৰি ল'ম। তাৰ কাৰণে মই চা চচটো লৈ লৈছোঁ। ইয়াতে কাটি লোৱা ৰঙালাওখিনি দি একাপ পানী দি এইখিনি গেছটো অন কৰি বাতি ল'লোঁ। এয়া চাওক, আমাৰ ৰঙালাওখিনি বইল হৈ গৈছে। মই চামুচ এটাৰ সহায়ত চেক কৰি চাইছোঁ বইল হৈছে নাই। আমাৰ ৰঙালাও ধুনীয়াকৈ বইল হৈ গৈছে। এইখিনিতে মই গেছটো অফ কৰি ঠাণ্ডা হ'বলৈ দিছোঁ অলপ দেৰি। ভালদৰে ঠাণ্ডা কৰি লোৱাৰ পিছত মই এতিয়া মিক্সি জাৰত ট্ৰান্সফাৰ কৰি লৈছোঁ আৰু এইখিনি এতিয়া ধুনীয়াকৈ পিচি ল'ম। এতিয়া মই আকৌ পুনৰ গেছটো অন কৰি কুকাৰ এটা পাতি দিলোঁ আৰু ইয়াৰ মাজত মই প্লেট এটা ৰাখি ঢাকনখন মাৰি ইয়াৰ ইলাষ্টিক আৰু চিটিটো খুলি লৈ 10 মিনিট এনেদৰে ফ্ৰী হিট কৰি ল'ম। এতিয়া মই কেকৰ বেটাৰটো ৰেডি কৰিবলৈ চিচাৰ বাউল এটা লৈছোঁ। ইয়াতে দিছোঁ মিল্ক মেড আধা কাপতকৈও অলপ কম দিছোঁ আৰু ৰিফাইন অইল দিছোঁ আধা কাপ আৰু লগতে দিছোঁ 1 টেবল স্পুন কোকো পাউডাৰ দিছোঁ আৰু এতিয়া দিছোঁ 1/4 স্পুন ভেনিলা এচেঞ্চ আৰু এতিয়া দিছোঁ ডালচেনি পাউডাৰ 1/4 স্পুন আৰু এতিয়া দিছোঁ বেকিং পাউডাৰ 1/4 স্পুন আৰু এতিয়া দিছোঁ বেকিং চ'ডা 1/2 টিস্পুন আৰু লগতে দিছোঁ 1 টেবল স্পুন চেনি। আপোনালোকে মিঠাটো পচন্দ অনুসৰি কম বেছি কৰি লৈ দিব আৰু এইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ম। গোটেইখিনি উপকৰণ ধুনীয়াকৈ মিক্স কৰি লোৱাৰ পিছত এতিয়া দিছোঁ পিচি ৰখা ৰঙালাওৰ পিউৰিখিনি আকৌ পুনৰ ভালদৰে মিক্স কৰি ল'ম। এয়া চাওক, ধুনীয়াকৈ মিক্স হৈ গৈছে। এইখিনিতে মই এতিয়া ডাঙৰ চাইজৰ চাকনি এটা লৈ ময়দা একাপ লৈ এইখিনি ধুনীয়াকৈ চালি লৈছোঁ। এতিয়া পুনৰ একে প্ৰক্ৰিয়াই কৰিছোঁ। এতিয়া চালি লোৱা ময়দাখিনি ভালদৰে গোটেইখিনি উপকৰণ মিক্স কৰি ল'ম আৰু এইটো প্ৰক্ৰিয়া আপোনালোকে যিমান পাৰে ইমান সোনকালে কৰিব, কাৰণ আমি বেকিং চ'ডা বেকিং পাউডাৰ দি লৈছিলোঁ সেয়েহে। এয়া চাওক, আমাৰ কেকৰ বেটাৰ ৰেডি হৈ গৈছে, একেবাৰে থিক বেটাৰ হৈছে। আপোনালোকে ইয়াৰ কনচিষ্টেঞ্চিটো মন কৰিছেই চাগে। এয়া চাওক, আমাৰ কেক টিনো ৰেডি হৈ গৈছে। মই কেক টিনটো ৰিফাইন অইল অকণমান গ্ৰীজ কৰি ময়দা অকণমান ডাষ্টিং কৰি লৈছিলোঁ আৰু কেকৰ বেটাৰটো এইখিনিতে এতিয়া কেক টিনত ট্ৰান্সফাৰ কৰি লৈছোঁ আৰু চামুচৰ সহায়ত মই কেক টিনৰ চাৰিওফালে সমানকৈ মিলাই লৈছোঁ। এয়া চাওক, আমাৰ কেক বেক হ'বলৈ ৰেডি হৈ গৈছে। মই ফ্ৰী হিট কৰি লোৱা কুকাৰৰ ঢাকনখন খুলি লৈ সাৱধানেৰে কেক টিনটো সুমাই দিছোঁ আৰু ঢাকনখন মাৰি লৈ মিডিয়াম ফ্লেমত 30 মিনিট বেক হ'বলৈ দিছোঁ। এয়া চাওক, 30 মিনিটৰ পিছত আমাৰ কেকটো বেক হৈছেনে নাই তাৰ কাৰণে মই টুথপেক এটাৰ সহায়ত চেক কৰি চাইছোঁ। ধুনীয়াকৈ ক্লিয়াৰলি ওলাই আহিছে, আমাৰ কেক ধুনীয়াকৈ বেক হৈ গৈছে। এইখিনিতে মই গেছৰ ফ্লেমটো অফ কৰি ঠাণ্ডা হ'বলৈ দিছোঁ। এয়া চাওক, আমাৰ ৰঙালাওৰ কেক চাহৰ লগত খাব পৰাকৈ ৰেডি হৈ গৈছে। আপোনালোকে এনেদৰে ৰঙালাওৰ কেক বনাই গৰম গৰম চাহৰ লগত ছাৰ্ভ কৰি টি টাইম এনজয় কৰক। আশা কৰোঁ ৰেচিপিটো আপোনালোকে নিশ্চয় ভাল পাব আৰু যদি ভাল পায় প্লিজ লাইক এটা কৰি দিব। এয়া চাওক, মই এতিয়া নাইফৰ সহায়ত কেকটো কাটিও দেখুৱাই দিছোঁ কিমান ধুনীয়া স্পঞ্জ আৰু ছফ্ট হৈছে। আপোনালোকে যদি এনেদৰে ৰঙালাওৰ কেক বনাই খোৱা নাই, এনেদৰে বনাই খাবচোন। গৰম গৰম চাহৰ লগত খাই বহুত ভাল লাগে আৰু যদি ভাল পায় প্লিজ লাইক এটা কৰি দিব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা ঘণ্টাটো প্ৰেছ কৰি অল কৰি ল'ব যাতে আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকে। আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। আকৌ পুনৰ লগ পাম নতুন এটা ৰেচিপিৰ ভিডিঅ'লৈ। তেতিয়ালৈকে সুখত থাকক, সুস্থ থাকক। বাই বাই।